কল্পনা খুড়ি আহিলে আমাৰ তাত এয়া মেকআপ ললে। কল্পনা খুড়ি, আপুনি কামটো কেনেকুৱা পালে? মোৰ বহুত ভাল লাগিলে। সেইকা বান্ধবী সকল, কি খবর? আশা করো সকল ভালে কুশলে আছে আর সকল ভালে কুশলে থাকাটোই কামনা করো। কল্পনা দিকু ডেইলি ব্লগসর নতুন একটা ভিডিওলে আপনাদের সকলকে স্বাগতম জানাইছো। আর এটা ভিডিওটো আরম্ভ করছো, আপনাদের সঙ্গে মোর ব্যাকগ্রাউন্ড দেখি কমেই পেছে আজ মানে ঘরত নাই আর ভিডিওটো মানে অকনমান বেলেগ এটুকুর জায়গার পর আরম্ভ করছো। আর অকনমান ধরব পারিছনে কিবা কিবি চাওকসুন, প্রথমতে দেখাই লৈছো আর একদম কিবা কিবি হয়ে আছো। তারপর মোক এই কিবা কিবির পর অকনমান মানে কথা আশার কয় যে বান্দরীও সুন্দর হয় মানে সজালে পড়ালে। এতিয়া মোক এয়া মই আহিছো আমার ডিম্পি মেকআপ আর্টিস্ট দে। আপনাদের সঙ্গে পাখির মাইনার ভিডিওত দেখা পায়ে থাকে, তোমাকে দেখিছে প্রথম প্রথম ফটোশ্যুট আমার পাখি মাইনা করেছিল, হ্যাঁ মই আছিল। গতিকে এতিয়া আহিছো ডিম্পিয়া পৰা আজি মোক কেনেকুৱা কৰি দিয়ে, মানে বিয়া এখনো আছে আর আছে বাৰু কিবা কিবি, আপনাদের এতিয়া গোটেইখিনি কৈ নিদিও, অকনমান ধুনিয়া হওয়ার পিছত কমাও ন, চাই থাকিব। আর মোৰ পাছফালে দেখিছে সকলোখিনি, বাৰু মই আপোনালোকক এদিন একদম ধুনিয়াকে ভিডিওটো বনাব লাগিব, আজি অকনমান আভাসে দিছো আৰু দেই। গতিকে চাই থাকিব ভিডিওটো, আর অকনমান হলেও দেখাম আৰু মেকআপ কৰি থকা, তাৰপিছত সুন্দৰকে আপোনালোকক ফাইনেল লুকত লগ পাই আছো। আৰু এতিয়া চাও কৰি আছে, মই বাৰু চকু টোপনিয়াই কৈ আছো আপোনালোকক, কাৰণ যোনে কেমেৰা ধৰিছে অকণ অকণ লাজ কৰিছে আৰু কথা কবলৈ, সেইকাৰণে মই কৰিছো ন, লগ পাইছো আকৌ। আৰু ফাইনেলি এতিয়া মোৰ একদম লুকটো চাওক কেনেকুৱা লাগিছে বাৰু, চাওকচোন। আৰু এইফালে কোৱা কেনেকুৱা লাগিছে আজি একদম প্ৰথমৰ পৰা এতিয়া মানে দেখাত কেনেকুৱা লাগিব? মইতো ভাল পাইছো, ৰাইজে বা কি কয়। আৰু আপোনালোকে কেনেকুৱা পাইছে ক'ব, এয়া চাওক পিছফালটো অকণ দেখাই দিয়া তুমি কেমেৰা কৰি। আৰু এতিয়া চাওক মোৰ সুন্দৰকৈ একদম এয়া চাদৰ মেখেলা পিন্ধিলোঁ, আৰু কেনেকুৱা লাগিছে চাওক মেকআপ, মেকআপটো আপোনালোকে কেনেকুৱা পাইছে ক'ব। আৰু যদি আপোনালোকে এনেকুৱা মোৰ নিচিনা বান্দৰী সুন্দৰী হ'বলৈ বিচাৰিছে তেনেহ'লে আপোনালোকে ডিম্পি ওচৰলৈ আহিব, আৰু আমাৰ ইয়াতে আছে বাৰু চকলাঘাটতেই হয়, গতিকে সুন্দৰকৈ আপোনালোক আহিব। আৰু মেকআপৰ বাহিৰেও আপোনালোকে ইয়াত কেকৰ প্ৰশিক্ষণ ল'ব পাৰিব, ধুনীয়াকৈ একদম লাইট দি দিছে। আৰু এতিয়া মই একদম তলৰ পৰা দেখাই দিয়া কাপোৰযোৰ, কিন্তু বিৰাট ধুনীয়া দেই, মোৰ একদম বিৰাট পচন্দ হৈছে কাপোৰযোৰ, বহুত পচন্দ হৈছে। আৰু এই কাপোৰযোৰ লৈছিলোঁ, বহুতে সুধি আছিলে মোক এই কাপোৰযোৰ ক'ৰ পৰা লৈছিলোঁ, এইযোৰ মই মৰাণৰ পৰা লৈছিলোঁ দেই কাপোৰযোৰ, বিৰাট ধুনীয়া। মৰাণৰ এগৰাকী মোৰ ছাবস্ক্ৰাইবাৰ, তেখেতৰ শালৰ পৰা দিছিলে মোক এই কাপোৰযোৰ, আৰু তেখেতকো বহুত বহুত ধন্যবাদ জনাইছোঁ ইমান সুন্দৰ কাপোৰ এযোৰ মোক উপহাৰ দিয়াৰ কাৰণে। আৰু এতিয়া এখন বিয়ালৈ যাম, আৰু গতিকে আপোনালোকো মোৰ লগতে ব'লক, আৰু কেনেকুৱা লাগিছে সেইটো কিন্তু কমেণ্ট কৰিব দেই। এয়া চাওক চকুটো বন্ধ কৰি আছোঁ অকণ, আৰু এতিয়া চাওক সুন্দৰকে গাড়ীত বহি ললো, আৰু এইফালে আহিছে পেহী, এইফালে মই, আগত আছে আমাৰ দিকু দেহা, গতিকে আহি আছো এতিয়া এখন মানে বিশেষ বিয়ালে। আৰু সেই বিশেষ বিয়াখন কাৰ ঘৰ আপোনালোকে একদম বিয়াঘৰত যেতিয়া সোমাম তেতিয়া আপোনালোকে গম পাব, সুন্দৰকে আপোনালোকক দেখাম। আৰু এইবাৰ বিয়াই বিয়া, নিজৰ বিয়াখনটো আহিয়ে আছে মানে মে'ৰ 1 তাৰিখে, একদম নিজৰ মানে ভাগিনৰ বিয়া, মোৰ ডাঙৰ ননদৰ ল'ৰা যেতিয়া আৰু একদম নিজৰ ভাগিনৰ বিয়া, গতিকে 1 তাৰিখে মানে 30 তাৰিখেও আপোনালোকক সুন্দৰকৈ দেখাব লাগিব, এটা কাৰণে দেখাব লাগিব, আমাৰ মৰিগাঁও ডিষ্ট্ৰিক্টৰ মানে বিয়াসমূহৰ বিশেষকৈ বামুণীয়া আৰু তেখেতসকলৰ নিয়ম নীতিবিলাক অকণমান বেলেগ ধৰণৰ, সেইকাৰণে ভাবিছোঁ মোৰ ভিডিঅ'টোৰ যোগেদি আপোনালোকে সেইখিনি দেখা পাব। সেইখন বিয়া সুন্দৰকৈ দেখাম বাৰু, একে জোৰোণ কেনেকৈ যায় কি কথা গোটেইখিনি দেখাম, কিন্তু আজি আহিছোঁ এখন পুষ্পিতা বিবাহ বুলি কৈছোঁ আৰু দেই, সেই বিবাহখনলৈ আহিছোঁ, গতিকে আপোনালোকক সুন্দৰকৈ লগ পাম, আৰু ব'লক তেনেহ'লে তাত দেখা পাম ন, আমাৰ পেহীক কেনেকুৱা লাগিছে ক'ব। এয়া আমি দুইজনী একে গুলুমুলো নহয়, শকত শকত দুইজনী একে, আৰু দুইজনী ব্লাউজে আমাৰ দুইজনী গালেকে খাই দেই কৈছোৱা, আমাৰ মইনা পেহী ব্লাউজ মই পিন্ধো, মোৰ ব্লাউজ মইনা পেহীয়ে পিন্ধে, ধুনীয়াকৈ আমাৰ একদম হৈ যায় গাত, মানে ইমানেই শকত আমি চাওক, গতিকে ব'লক লগ পাই আছোঁ। গতিকে আমিও আহি
কল্যাণী বলে মাতে আজি মোৰ নামটো আপুনি কৈ দিলে ইয়াত দেই কল্পনা বুলিয়ে জানে বাৰু মোৰ এইটো এক্সট্ৰা নাম মানে অ এক্সট্ৰা নাম বায়ে মোক কৈছে ভাল পাওঁ ভাল পাওঁ মানে তাই সেইকাৰণে কল্যাণী বুলি মাতো অ আৰু এতিয়া আপোনালোকক দেখাম দে ইয়াত মানে আমি অহা যিহেতুকে দেৰি হ'ল মানুহ পেহী একদম ধুনীয়াকে ইয়াত বহিলে আৰু এইফালে দেখাইছো এইখন চাওঁ এইফালে আৰু এতিয়া মই কইনাৰ ওচৰত বহিম অকণমান অকণমান নচা বগা কৰিব লাগিব কইনাৰ মাকক নচুৱাব লাগিব কইনাৰ মাক মোৰ এতিয়ালৈকে আপোনালোকক দেখুওৱা নাই মানে চাওক আমাৰ
ঘর পাই গলোহি। পাই পেলে ভাবিছো আপনার একদম সম্পূর্ণকে দেখাও আজি মোক কেনেকুয়া লাগিছে আপনাদের কমেন্ট করব। আর দুখন বিয়া খালো, এখন নগাটো আপনাদের দেখাইছোঁ, আর আহি পেলে আমার গাঁতে এখন বিয়া আসলে সেই গাঁর বিয়াখনলকেও গেছো, কিন্তু তাত ভিডিও করা নাই। আর ভাবিছো এটা যেহেতুকে ঘর আহি পালোহি, পাই পেলে মই আপনাদের সম্পূর্ণ মোর আজি মানে কেনেকে গৈছিল সাজি কাছি সেয়েহে ভাবিছো আপনাদের সুন্দরকে দেখা দেখা দেখাই দিয়াছো। এয়া চাও, আর কাপড়জোর বহুতে কই আসলে চাও, এয়া বা ঘুই দিও। বহুত ভাল পাওঁ, সেয়েহে আপোনালোককো দেখালো। আর আপোনালোক সদায় হাঁহি থাকক, ফূর্তিত থাকক, আর আপোনালোক দীর্ঘায়ু হোক, কারণ হাঁহি থাকিলে মানুষের একো বেমার আজার নহয়। লোকেল একদম বহুত কেইটা রিলস করিলো, বহুত কেইটা মানে একদম ধুনীয়াকৈ গানত নাচিলো, কারণ ডিপুয়ে মোক ধুনীয়াকৈ ভিডিও বনাই দিলে। আর ভাবিছো এতিয়া ধুনীয়াকৈ মেকআপ ভিলা খুলো, কারণ মেকআপ ভিলা এতিয়া অতৰাব লাগিব। এইখিনিতে আপোনালোকক কওঁ, মই আজি প্রথমতে যত মানে পুষ্পিতা বিবাহ খাবলৈ গৈছিলো, আর প্লাবিতা সকলে চিনি পায় বাৰু, প্লাবিতা হাজরিকা, আর তেখেতর একটা ফেসবুক পেজও আছে প্লাবিতা হাজরিকা অসম বুলি, আপোনালোকে সকলে পরিচিত মই জানো বাৰু, কিন্তু যিসকলে চোৱা নাই তেখেতসকলক কৈছো প্লাবিতাৰো জীৱনত বহুতখিনি সংগ্ৰাম অতিবাহিত কৰিছে। গতিকে আপোনালোকক মই সুন্দৰকৈ কম বাৰু প্লাবিতাৰ বিষয়ে, আৰু জেলত কেনেকৈ আছিলে এগৰাকী, আৰু জুনমণি ৰাভাৰ সতি প্লাবিতাৰ হাজৰিকাৰ কি সম্পৰ্ক, মই আপোনালোকক কৈছো। আপোনালোকলৈ মই সকলোখিনি তথ্য আনিম, জুনমণি ৰাভাৰ আচল ৰহস্য, জুনমণি ৰাভাৰ বিষয়ে আমাৰ প্লাবিতা হাজৰিকাই কি জানে সকলোখিনি আপোনালোকক কম, আৰু সকলোখিনি অধ্যায় মই আপোনালোকৰ ওচৰলৈ মানে যোনখিনি কথা আপোনালোকে জুনমণি ৰাভাৰ বিষয়ে নাজানে সেইখিনি কথা আপোনালোকৰ ওচৰত অৱগত কৰাম। কাৰণ প্লাবিতা হাজৰিকা কিছুমান ক্ষেত্ৰত জেলত যাব লগা হৈছিলে, আৰু সেই জেলৰ পৰা যেতিয়া ওলাইছিলে তেতিয়া জুনমণি ৰাভাক লগ পাইছিলে, আৰু সেই জুনমণি ৰাভাক লগ পোৱাৰ পিছৰ পৰা এটা ঘৰুৱা সম্পৰ্ক নিচিনা হৈ গ'ল প্লাবিতাৰ লগত। প্ৰত্যেকটো কথা প্লাবিতাক শ্বেয়াৰ কৰে, কিন্তু মৃত্যুৰ আগলৈকে যেনেকৈ প্লাবিতাৰ লগত আছিলে, কি অতিবাহিত কৰিছিলে প্লাবিতাৰ লগত, কেনেকৈ কথা পাতিছিলে, সকলোখিনি প্লাবিতাই মোক কৈছে, কিন্তু সেইখিনি কথা আপোনালোকে প্লাবিতাৰ মুখেৰে শুনা পাব। আৰু এতিয়া মই আপোনালোকক এটা কথাই কৈছোঁ, জুনমণি ৰাভাৰ বিষয়ে মই বহুত নিশ্চুপ হৈ আছিলোঁ, কাৰণ সকলো তথ্য মই বুজি পোৱা নাছিলোঁ, কাৰণ বহুতে বহুত কথা কৈ থাকে, কিন্তু কিছুমান এনেকুৱা কথা আছে যিখিনি কথা মই এতিয়া আপোনালোকৰ ওচৰত প্ৰকাশ কৰিম, আৰু সেই কথাটো প্ৰকাশ কৰিম, সেই কথাখিনি মই নিজৰ মুখেৰে নহয় প্লাবিতাৰ মুখেৰে আপোনালোকে শুনিব। আৰু প্লাবিতাৰ আপোনালোকে যেতিয়া পেজটো চাব তেতিয়া দেখিব জুনমণি ৰাভাৰ সৈতে কেনেকৈ অন্তৰংগ মুহূৰ্ত অতিবাহিত কৰিছিলে, প্ৰত্যেকটো কথা যেতিয়া জানিছিলে, আৰু যেনেকৈ মানে সকলোখিনি কথা, আৰু প্লাবিতাই যেতিয়া মানে জুনমণি ৰাভা যেতিয়া আমাৰ মাজুলীৰ কেছটোত তেতিয়া একদম ওতঃপ্ৰোতভাৱে মাজুলীৰ কেছটোৰ লগত মানে প্লাবিতা হাজৰিকা জুনমণি ৰাভাৰ লগত তেনেকৈ মানে বহুতখিনি জানা আৰু বহুতখিনি কথা জানে, সেয়েহে ভাবিছোঁ মোৰ ভিডিঅ'টো যোগেদি আপোনালোকক সকলো মানে কিছুমান জুনমণি ৰাভাৰ বিষয়ে নজনা কথা কিছুমান আপোনালোকৰ ওচৰত প্ৰকাশ কৰিম। তাৰপিছত আপোনালোকে ক'ব কথাটো সত্য সত্যতা কি আপোনালোকে, সেইটো আপোনালোকে বিচাৰ কৰিব। গতিকে এতিয়া মোৰো বহুত ভাল লাগে, প্লাবিতা বহুত একদম স্পষ্টবাদী হয়, আৰু স্পষ্টবাদী মানুহৰ সদায় বন্ধুবিলাক বহুত কম হয়, যি কয় মুখৰ আগত কৈ দিয়ে, মোৰ ক্ষেত্ৰত মই তেনেকুৱা পাইছোঁ। কাৰণ মানুহৰ প্ৰত্যেকটো গুণ বেয়া হ'ব কেতিয়াও নোৱাৰে, এগৰাকী বেয়া মানুহৰ গাটো এটা ভাল গুণ থাকিব পাৰে, গতিকে আমি বেয়া গুণখিনি আঁতৰাই পেলাই তেখেতৰ যোনটো ভাল গুণ সেই ভাল গুণটো আদৰি লোৱাটোহে আমাৰ মানুহৰ সেইটো কৰ্তব্য বুলি ভাবোঁ। আমাৰ মানুহে সেইটো বিচাৰ কৰিব লাগে যে তেখেতৰ সকলো বেয়া গুণ নহয়, ভাল গুণটো আমি চাব লাগে। গতিকে সেই ভাল গুণটো চাই পেলাই মই প্লাবিতাৰ লগত বহুতখিনি কথা মানে পাতিছোঁ, মোৰ লগত কিছু কথা বহুতখিনি কথা মোৰ লগত মিলে, আৰু এনেকুৱা হয় যে প্লাবিতাৰ লগত কথা যেতিয়া পাতোঁ পাতি পাতি ঘৰৰ কাম কোন মুহূৰ্তত শেষ হয় যায় মই নিজে ক'ব নোৱাৰোঁ, সেয়েহে বহুত ভাল লাগে প্লাবিতাক। আৰু আপোনালোকক কৈছোঁৱে গোটেইখিনি কথা, আৰু কণমানীজনী আজি যিহেতুকে পুষ্পিতা হ'ল, বহুতখিনি মানে একদম তাত এনজয় কৰিলোঁ, বহুত ভাল লাগিলে, বহুতখিনি মানুহক লগো পালোঁ বাৰু, মোৰ আত্মীয় মানুহক তাত লগ পাইছোঁ, ভাল লাগিলে। আৰু এতিয়া ভাবিছোঁ ভিডিঅ'টোৰ পৰা মাজৰ পৰা বিদায় লওঁ। গতিকে আৰু এটা কথা আপোনালোকক কওঁ দেই,
আপনাদের কে দে গীতালী কাকতি গান গায়, বহুত সুন্দর গায়িকা হয় তখন। গতি গীতালী কাকতি গান ময়ো ভাল পাও, কিন্তু গীতালী কাকতি আর মূর কি সম্পর্ক মানে কইস আর আপনার দে গীতালিয়ে ময় বোলে গীতালী কাকতি আর মানে দেখবলে প্রায় একই বলে কয়। সেইকারণে আপনার আপনার মাজলে ঠেলি দিল, বহুতে কমেন্ট করে যে আপনার গীতালী মার নিচিনা লাগে। গীতালী বারো মোতকে বহুত ধুনিয়া, মতো এটা বুড়া হলো হয়, তথাপিতো মানে মূর নিচিনা কোনখিনি দেখা পায় আপনার কমেন্ট করবসন। আর গতি এখিনি কয় আজি মানে আপনার বিদায় লো, কাইলে আহি আছো আপনার মাজলে ধামাকা ধামাকা ভিডিও লো। গতি আর কেনকা লাগছে সেটা আপনাদের কমেন্ট করবেন, আজি মেকআপ অকনমান করলো কেনকা লাগছে সেটা আপনাদের কমেন্ট করব। গতি আজির কারণে বিদায় লো, কাইলে আহি আছো আপনার মাজলে নতুন একটা ভিডিওর সুতরাং আজিলে বাই বাই, শুভরাত্রি।